ৱাও নাজাৰা নাজাৰা আপোনালোকে চাই লওক নাজাৰা ইমান ধুনীয়া নাজাৰা ৱাও আহিছোঁ যিহেতু ইয়াৰ পৰা যাবলৈ মনে যোৱা নাই ইমান ধুনীয়া জেগা ঠাইডোখৰ বহুত ভাল লাগিছে দাদান কেনেকুৱা লাগিছে একদম যাবলৈ মন যোৱা নাই ন নাযাওঁ আজি থাকি যাওঁ মোৰতো যাবলৈ মন যোৱা নাই দেই ইমান ধুনীয়া জেগাডোখৰ বহুত ভাল লাগিছে কিন্তু ইমান ধুনীয়া প্ৰাকৃতিকৰ মাজত আছোঁ আমি বৰ্তমান বহুত ভাল লাগিছে চাই ভাল লাগিছে আমি মাজে মাজে এনেকুৱা ঠাইত আহিব লাগে তেতিয়া মন চনবিলাক মাইণ্ডবিলাক ফ্ৰেছ লাগি থাকে ভাল লাগে চাজন ভাই আমি ফুৰিব আহিছোঁ চান্দবী আপোনালোকে চাই থাকক এইটো আপোনাৰ এই কি কয় এইটো এই চাহপাত বাগান আছে বাইকখন আছে আপোনাৰ বাইকখন আছে অলপ ফুৰিবলৈ আহিলোঁ আজি আৰু নে কি কোৱা চাজন ভাই অলপ ফুৰিবলৈ আহিলোঁ আজি আৰু অলপ পিছত আপোনালোকৰ চিনেমেটিক এই কি কয় এইটো চিনেমেটিক শ্বট দেখুৱাই আছোঁ আৰু আপোনালোকৰ চিনেমেটিক এই কি কয় এইটো চিনেমেটিক শ্বট দেখুৱাই আছোঁ আৰু আবে ও দিৱালী কি ফুলজাৰী চলা ডালুঙা আবি জাগাবিলাক ভাল দৰ কাৰণে মই ৰখি দিলোঁ আৰু এই বোলা চাজন বল দেৰি দেৰি আছে দেৰি হৈ গৈ আছে বহুত দি আছে নহয় এই পা কেমেৰা এই চোৱা নৰাই চলি বাপৰে মোচন আজি চাজন নৰা আজি আৰু তাত পূৰা কেমেৰা আজি পূৰা হিলাই দিব আজি পূৰা একদম ধুনীয়া লাগিছে দেই কিন্তু বাপৰে বাপ চিনাৰীটো বঢ়িয়া লাগিছে এতিয়া আমি এইটো ৱাটাৰফলছ চাবলৈ গৈ আছোঁ চান্দবীৰ ভিতৰত আছোঁ চাজন হয় হয় অঁ এতিয়া আমি ৱাটাৰফল চাবলৈ গৈ আছোঁ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি চাই থাকক আৰু দেই You don't even have to do too much. You can turn me on with just a touch.